নমস্কাৰ বন্ধু বান্ধৱীসকল, আহক আজি আমি কাৰেণ্ট এফেয়াৰৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীৰ নাম কি? এনচাৰটো হ'ব দ্ৰৌপদী মুৰ্মু। দুই নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান ভাৰতৰ উপৰাষ্ট্ৰপতিগৰাকী কোন? এনচাৰটো হ'ব ভেংকায়া নাইডু। তিনি নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান? এনচাৰটো হ'ব 193খন। চাৰি নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান কোন? এনচাৰটো হ'ব এণ্টনিঅ গুটাৰাছ। পাঁচ নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশগৰাকী কোন? এনচাৰটো হ'ব এন ভি ৰমান্না। ছয় নম্বৰ কুৱেশ্যনটো হ'ল, অলিম্পিকত অংশগ্ৰহণ কৰা টকিঅ' অলিম্পিক 2020 প্ৰথম অসমীয়া মহিলা খেলুৱৈগৰাকী কোন? এনচাৰটো হ'ব লাভলীনা বৰগোহাঁই। সাত নম্বৰ কুৱেশ্যনটো হ'ল, 2020 টকিঅ' অলিম্পিকত অংশগ্ৰহণ কৰি ব্ৰঞ্জৰ পদক অৰ্জনেৰে অসমৰ ক্ৰীড়া জগতক গৌৰৱান্বিত কৰা অসমীয়া খেলুৱৈগৰাকী কোন? এনচাৰটো হ'ব লাভলীনা বৰগোহাঁই। আঠ নম্বৰ কুৱেশ্যনটো হ'ল, ভাৰতৰ বৰ্তমান মুখ্য নিৰ্বাচনী আয়ুক্ত চি ই চি গৰাকী কোন? এনচাৰটো হ'ব সুশীল চন্দ্ৰ। ন নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান লোকসভাৰ অধ্যক্ষগৰাকী কোন? এনচাৰটো হ'ব ওম বিৰলা। দহ নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ শিক্ষা বিভাগৰ মন্ত্ৰীগৰাকী কোন? এনচাৰটো হ'ব ধৰ্মেন্দ্ৰ প্ৰধান। এঘাৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ, বৰ্তমান ভাৰতীয় সেনাবাহিনীৰ সৰ্বাধিনায়ক কোন? উত্তৰটো হ'ব ৰামনাথ কোবিন্দ। বাৰ নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰগৰাকীৰ নাম কি? এনচাৰটো হ'ব শশীকান্ত দাস। তেৰ নম্বৰ কুৱেশ্যনটো হ'ল, বৰ্তমান ভাৰতৰ গৃহ সচিবগৰাকী কোন? এনচাৰটো হ'ব টি এম বিজয় ভাস্কৰ। চৈধ্য নম্বৰ কুৱেশ্যনটো হ'ল, অসমৰ অলিম্পিয়ান শিৱথাপা কোনবিধ খেলৰ সৈতে জড়িত? এনচাৰটো হ'ব বক্সিং খেলৰ সৈতে জড়িত। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই, আৰু যদি ভিডিঅ'সমূহ ভাল পালে এটা লাইক দিব, আৰু আগন্তুক এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।